ওয়েলকাম ব্যাক। তো বন্ধুসকল, আজিৰ ভিডিওটোৰ প্ৰশ্ন হৈছে যে আমি ইনষ্টাগ্ৰামৰ যোগেদি মাহে লাখ লাখ টকা বা নহলে মাহে আমি 20-30 হাজাৰ টকা কেনেদৰে ইনষ্টাগ্ৰামৰ পৰা আৰ্ন কৰিব পাৰো। তো এইটো আজি ভিডিওটোৰ প্ৰশ্ন হয়। তো ভিডিওটো বহুত ইন্টাৰেষ্টিং হ'ব, শেষলৈ চাই থাকক। তো বিনা টাইম ওয়েষ্ট কৰি আজিৰ ভিডিওটো সোনকালে আৰম্ভ কৰি দিও। তো এতিয়া কথা পাতো আমি ইনষ্টাগ্ৰামৰ পৰা কেনেদৰে টকা আৰ্ন কৰিব পাৰো। তো প্ৰথম টিপছটো হৈছে যে আপোনালোকে এফিলিয়েট মাৰ্কেটিং কৰিব পাৰে। তো বহু মানুহে হয়তো এতিয়া নাজানে যে এফিলিয়েট মাৰ্কেটিং হয় কি। তো সহজ ভাষাত কৈ দিও, এফিলিয়েট মাৰ্কেটিং হল যেনেকা আপোনালোকে ফ্লিপকাৰ্ট, এমেজন আপোনালোকে নামটো শুনিছে। ইয়াতে কি হয়, কোনো ধৰণৰ বস্তু ইয়াতে বিক্ৰী কৰা হয়, প্ৰডাক্টসবোৰ বিক্ৰী কৰা হয়, আৰু সেই প্ৰডাক্টসবোৰৰ লিংক যদি আপোনালোকে কপি কৰি আনি কেনে নিজৰ আপোনাৰ ইনষ্টাগ্ৰাম আইডিত যদি পোষ্ট কৰি দিয়ে আৰু সেই লিংকৰ থ্ৰুৰে যদি আপোনাৰ ফলোৱাৰ্স বা আপোনাৰ কোনো মানুহে যদি সেই আপোনাৰ লিংকৰ থ্ৰু দি যদি সেই এমেজন বা ফ্লিপকাৰ্টৰ প্ৰডাক্টসবোৰ কিনি লয়, তেতিয়া হলে তাৰ কিছু পাৰ্সেন্টেজ আপোনালোকক এমেজন বা ফ্লিপকাৰ্টে আপোনাৰ বেংকত সোমাই দিব টকা। তো এনেদৰেও আপোনালোকে এফিলিয়েট মাৰ্কেটিং কৰি কেনে আপোনালোকে টকা ইনষ্টাগ্ৰামৰ পৰা আৰ্ন কৰিব পাৰে। বন্ধুসকল, হয়তো আপোনালোকৰ এতিয়া মনত হয়তো প্ৰশ্ন উঠি আছে যে আমাৰ লগত তো ইনষ্টাগ্ৰামত ফলোৱাৰ্সে নাই, তো আমি কেনেদৰে ইনষ্টাগ্ৰামৰ পৰা টকা আৰ্ন কৰিব পাৰো। তো আপোনালোকক কোনো টেনচন ল'ব নালাগে, মই ভিডিঅ'ৰ শেষত এটা টিপছ দিম যে আপোনালোকে কেনেদৰে ইনষ্টাগ্ৰামৰ আইডিত আপোনাৰ ফলোৱাৰ্স বঢ়াব পাৰে। তো আপোনালোকে বিনা টেনচন লৈ কেনে শেষলৈ ভিডিঅ'টো চাই থাকক। তো বন্ধুসকল, ইয়াতে 2 নম্বৰ যোনটো টিপছ আছে সেইটো হৈছে ব্ৰ্যান্ড স্পন্সৰশ্বিপ। ব্ৰ্যান্ড স্পন্সৰশ্বিপ বহুত এটা ভাল আপোনালোকৰ অপচন হ'ব পাৰে, কাৰণ ব্ৰ্যান্ড স্পন্সৰশ্বিপৰ পৰা আপোনালোকে লাখ লাখ টকা কামাব পাৰে। তো আপোনালোকে হয়তো নাজানিব পাৰে ব্ৰ্যান্ড স্পন্সৰশ্বিপ কি হয়। ধৰি লওক ডাঙৰ ডাঙৰ কোম্পানী, ধৰি লওক কোনো টি-শাৰ্ট কোম্পানী, ধৰি লওক এনেকা টি-শাৰ্ট বনোৱা কোম্পানী, ধৰি লওক আপোনাক কল যে তেওঁলোকৰ কোনো এটা টি-শাৰ্ট পিন্ধি কেনে আপোনাৰ এটা ফটো উঠাই কেনে আপোনালোকে ইনষ্টাগ্ৰামত পোষ্ট কৰি দিয়ক, আৰু সেই পোষ্টৰ বাবে তেওঁলোকে লাখ লাখ টকা আপোনালোক দিব পাৰে, লাখ লাখ টকা। মই এটা পোষ্ট কেইদিনমান আগতে এটা নিউজ শুনিছিলো, যেনেকা আমাৰ বিৰাট কোহলি আপোনালোকে গম পায়, বিৰাট কোহলি বোলে এটা পোষ্টৰ বাবে তেওঁলোকে 16 লাখ টকা লয়। মই নিউজ পেপাৰত পঢ়িছো এটা স্পন্সৰশ্বিপ, ব্র্যান্ড স্পন্সরশিপৰ কাৰণে। তো এটা যদি ফটো উঠোৱাতে যদি লাখ টকা পায় আৰু কি বেয়া আছে। তো এইটো এটা ভাল অপচন হ'ব পাৰে। যদি আপোনাৰ এটা ভাল ফলোৱাৰ্স আছে তেতিয়া হলে আপোনালোকে স্পন্সৰশ্বিপ আৰামসে পাই যায়, আৰু স্পন্সৰশ্বিপ যাকে তাকে নিদিয়ে, যাৰ ভাল লাইক আহে ফটোত বা বহুখিনি ফলোৱাৰ্স আছে তেওঁলোকে এই স্পন্সৰশ্বিপবোৰ পায়। বন্ধুসকল, এতিয়া আমি কথা পাতো 3 নম্বৰ টিপছত। তো ইনষ্টাগ্ৰামৰ পৰা আপোনালোকে বন্ধুসকল বিজনেস আৰম্ভ কৰিব পাৰে। ধৰি লওক আপুনি নিজৰ কিছু প্ৰডাক্ট বনাইছে, ধৰি লওক আপুনি এটা কিতাপ লিখিছে ডিজিটেল মাৰ্কেটিংৰ ওপৰত। তো আপোনালোকে সেইটো বহুকেইটা কিতাপ ছাপাই কেনে আপোনালোকে ইনষ্টাগ্ৰামৰ যোগেদি আপোনালোকে সেই কিতাপবোৰ বেচিব পাৰে, আৰু তাৰ পৰাও আপোনালোকে নিজৰ প্ৰডাক্টস বেচাৰ ওপৰৰ পৰাও আপোনালোকে ভাল লাখ লাখ টকা ইয়াৰ পৰা কামাব পাৰে। তো আপোনালোকে যদি ইনষ্টাগ্ৰামৰ পৰা যদি টকা কামাব বিচাৰিছে, এইটো আপোনাৰ কাৰণে ভাল এটা অপচন হ'ব পাৰে। তো বন্ধুসকল, হয়তো আপোনালোকে বুজি পাইছে যে ইনষ্টাগ্ৰামৰ পৰা কেনেদৰে টকা কামাব পাৰি। তো এতিয়া কথা উঠে যে আমি ফলোৱাৰ্স ক'ৰ পৰা পাম এতিয়া ইনষ্টাগ্ৰামত। তো ফলোৱাৰ্স পাবৰ বাবে ইনষ্টাগ্ৰামত আপোনালোকক সদায় এক্টিভ হৈ থাকিব লাগিব ইনষ্টাগ্ৰামৰ লগত, আৰু সদায় নতুন নতুন ফটো আপলোড কৰিব লাগিব এটা কৰি সদায়, আৰু সেই ফটোবোৰ একদম সাফ সুতৰা, মানে বহুত সাফা হৈ থাকিব লাগিব। সেই ফটোবোৰ একদম লেতেৰা পেতেৰা ফটো আপলোড নকৰিব, একদম ধুনীয়াছে এডিট কৰি কেনে আপোনালোকে সদায় এটা পোষ্ট কৰিব, আৰু আপোনালোকে মই গ্যাৰান্টি দি দিও আপোনালোকৰ ইনষ্টাগ্ৰামত ফলোৱাৰ্স বাঢ়িব। তো এইটো এটা টিপছ আছিল। তো আশা কৰো ভিডিওটো আপোনালোকে বুজি পাইছে। ভিডিওটো বুজি পালে ভিডিওটো লাইক কৰিব, শেয়াৰ কৰিব, আৰু আমাৰ চেনেলটো এতিয়ালৈকে যদি সাবস্ক্ৰাইব কৰা নাই তো চেনেলটো সাবস্ক্ৰাইব কৰি দিব। তো আজিলৈ ভিডিওটো এইখিনিয়ে, ধন্যবাদ।